বিবাহ পাকত আবদ্ধ হল জনপ্রিয় কণ্ঠশিল্পী নীলাকা। মার্গারেটা জুৰি নেন্সি ফুকনৰ সৈতে বিবাহত বহিল নীল। প্ৰায় পাঁচ বছৰীয়া প্ৰেমৰ অন্তত এইদৰে যুগ্ম জীৱনৰ পাতনি মেলিলে জনপ্ৰিয় শিল্পীগৰাকীয়ে। প্ৰথমে বন্ধুত্ব, তাৰ পাছত ফলিত নেওঁতা লিখা দি নীলে লিখি লৈছিল বুকুত নেন্সিৰ নাম। ৰাধা মীনা হ'বলৈ সাজু হৈছিল নেন্সি। অৱশেষত এইদৰে শিৰত সেন্দুৰ লৈ নেন্সি হ'ল নীলৰ ৰাধা। অনুভৱ বুলিবলৈ এইটো অনুভৱ হয়তো মই প্ৰকাশ কৰিব নোৱাৰিম, আৰু খুব সুখী মই, মোৰ সপোন পূৰ হৈছে। তাই আহোমৰ চকলং পথাৰে দেওবাৰে সম্পন্ন হ'ল নীল আকাশৰ বিবাহ। নীল আকাশৰ বিবাহৰ এই শুভ ক্ষণত অসমৰ অন্যতম জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰক দেখা গৈছিল নীল আকাশৰ ছাতি ধৰা বন্ধু হিচাপে। নীল নেন্সিৰ বৈবাহিক জীৱনলৈ মাই নিউজ এনি তৰফৰ পৰা থাকিল অলেখ অযুত শুভকামনা। নিউজ ডেস্ক রিপোর্ট মাই নিউজ এনি। অসম বচাক আৰু এটা আইফোন লাভ কৰক। অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক। এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আসাম বচাও লিখি আপলোড কৰক আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক। সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12, তিনিটা ওৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব। আহক অসমক ৰক্ষা কৰোঁ। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।